নমস্কাৰ বন্ধুসকল, মই লগত বিশ্বৰ আপোনালোকে আছে মোৰ ইউটিউব চেনেল নতুন দিন। বন্ধুসকল, আজি হৈছে আমাৰ আইতাৰ ভোজ, আৰু ভোজত কি কি যোগাৰ কৰিছে সকলোবোৰ খাদ্য মই আজি আপোনালোকক বনাই থকা দেখুৱাম। তো আহক আমি চাওঁ কেনেকৈ ভাত আঞ্জা বনাই আছে। আমাৰ কিদৰে বনাই আছে আলু ভাজা আৰু বাদাম, বাদামী আলু দি বনাব এখন ড্ৰাই ভাজা। ইয়াতে বনাই আছে দালি, দালিছে পানীলাও, পানীলাও দি বনাই আছে মাছৰ মাথা। ছাগলীৰ মাংস, মাছ, তাৰপিছত ব্ৰইলাৰ মাংস, পানীলাও, গোটেইকেইটা আইটেম হৈ গ'ল। আমি চাওঁ বলক কেনেকুৱা বনাইছে। বেঙেনা চপ কৰিছোঁ আমি টেষ্ট, বঢ়িয়া কৈছে বেঙেনা চপ। আমাৰ গোটেই বস্তুবিলাক খাদ্যবিলাক বনোৱা হৈ গ'ল, এতিয়া আমি ৰাইজক বিলাই দিব লাগে। বলক আমি ৰাইজক বিলাই দিওঁ। বন্ধুসকল, এইখিনি আছিল আমাৰ আইতাৰ ভোজৰ দিনাখন কৰা আয়োজন। তো বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো চাই কিনে ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব এটা নিশ্চয় কৰিব। তো এতিয়া বাই বাই।